গুড মৰ্ণিং। আমি এতিয়া লাহে লাহে বিয়াৰ পাম। ৰাতিপুৱা উঠিলোঁ, ৰাতি অলপ ঘুমোতে দেৰি হ'ল, বাকী চবেই ঘুমেই আছে একদম। বাপৰে পুৱাই পুৱাই মছলা দিয়া খানা আহি গ'ল, মানে চাহ তাহ আহি গ'ল। গৰম চাই কেমেৰাটো মোৰ মুখৰ ফালে কৰি দিওঁ, দেখাই আছোঁ নজাৰাবিলাক। আমি এতিয়া উঠিলোঁ, আমি এতিয়া পালোঁ বিহাৰ। গুড মৰ্ণিং। গুড মৰ্ণিং। গুড মৰ্ণিং। আজি আমাৰ ডে টু। আমি কেনে খুন্দা খালা আমি হাই এতিয়া হাগা পাতাৰ কাৰণে ৰখি আছোঁ। দুনিয়াৰ মানুহ হাগ বাজাব পৰা নাই, কোনো বাথৰুমত সোমালি ওলাই নাই ভাই। এতিয়া তাকে ৰখি আছোঁ, একো কৰা নাই ভাই, ওপাৰতে ঘুমি আছোঁ। কেনেকৈ হাগলা তুমি, এক্সপিৰিয়েঞ্চটো কোৱাচোন। যোৱা নাই নেকি নন্দা, কেনেকৈ হাগলা এক্সপিৰিয়েঞ্চটো কৈ দিয়া। চাইছে যে মানে মই তুমি তেতিয়া ৰখি আছো মই কেনেকে চেষ্টা কৰিছো না তুমি মই যাব পাৰে দাবাই দি কেনেকে যাই আছো এইটো দি আছো ফল যোৱা তাইতো বন্ধ আৰু আগত কিছু বন্ধ আৰু আগত কিছু বন্ধ আৰু এটা ফল আছে তুমি মজা। ও কুমুদা থাকলে না আগাই না মই হয় নেকি আগা লাগবো মিক্সার রাতিয়া চাও জুতি বাপৰে বাপ, মুখ চুখ ধুইলোঁ ধুনীয়াকৈ ফ্ৰেছ চেছ হৈলোঁ। চব ক্লিয়াৰ কৰি ল'লো আমি কি খালা কলগেট লাগে ঘৰ ভাই কালি এতিয়া আনিছে, এতিয়া পচি গৈছে, সেই খোৱাবা নেকি এতিয়া চব আছে ন তার একবার দেখা যাচ্ছে তো মজা। বাকী ইমান মালগাড়ী উঠাই নাই, এতিয়া ঘুমটি মাৰি বনাই পাদি আছে থাচতে বাপৰে আৰু দিলাম। ভাই মই নিজৰ পাতত নিজে হাৰি পালোঁ। ভাল চাহ তাহ কিবা নানাই খাই একে পৰি আছোঁ চিটত, আকৌ বাল নানা কি ভাল কৰা যায়। চাহ তাহ আন আৰু অলপ পাদো খাই লৈ বাকী গাইছ ৰাতিটো এদি পাতি এতিয়া ব্ৰাছ মাৰি উঠলোঁ, অলপ পাছত কিবা খাম দেখাই আছোঁ। ব্লগাৰে খালি মোকে দেখা থাকে পাতি থাকিম মুখেদি, গম পাবি মুখত কিবা, কিন্তু মুখত পাতিম দেই ভাল কিবা যদি ভিডিঅ' কৰা ডাইৰেক্ট মুখত পাত যাব, বেলেগত নাযায়। দীপম খা হয় দে, মই অলপ পাতোঁ দেই, গামলাই পাতি আছে বাৰু খাই হ'ব দে, মই অলপ পাতি দিওঁ। এই মামা ঘৰৰ পৰা কলপাতত দিয়া পিঠা আনছি, চবে মজা খাবা বৈছোঁ। আৰু এইটো কিবা এটা আছে, এইটো কি বিস্কুট পিঠা নেকি, কি পিঠা এইবিলাক লাৰু পিঠা। ঐ দীপম কি খাব ৰখিছ? মই নাখাওঁ কিয়া কি কেনে লাগছে এইফালে, ভাল লাগছে না? ভাল লাগছে, কিন্তু মই এতিয়া আকৌ নাখাওঁ, পেটটো অলপ গণ্ডগোল হৈছে। কিয়া হাগানি হৈছে হাগেনি যদি এতিয়া খাওঁ এই বাহিৰত নজৰা চাই থাকক আপোনালোকে, কি ধুনীয়া ধুনীয়া নজৰা আমি এনজয় কৰি আছোঁ, মানে ঘৰতে সোমাই থাক আৰু ভাল। গামলা ধরলাকে গামলাই পুয়া উঠি পেলাই ধরলাকে লাৰু ধরছি, এতিয়া পুৰা গধূলিলৈকে এনেকুৱা খাব, এই ঘৰত থাপ ধূপ পাতব, ৰাতি পাতি খেলি থাকিব দিয়া নাই একদম। এয়া নাটক কৰিছে। গামলাই 2 নম্বৰ খানা খোৱাৰ শুঙিছে কিবা কাম নাপাওঁ। গামলা গৰু অনাই কলপাত দিয়া কাৰণে হৈছে। বাকী গাইছ মই দেখাই আছোঁ, এটা বেপাৰী আহি দেখিব, এতিয়া চাবচোন ভিডিঅ'টো চাই থাকিলে গম পাব। और बैंक लो तो एयरफोन चार्जर
খাম মানে সময় লৈ খোৱা বস্তু আহি থাকে এটা এটাকে অলপ পাছত আৰু কিবা আহিব ভাত আহিব কিবা আহিব এটা এটা আহি আছে গামলা আৰু বেছি ওপৰত কিবা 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 কৰিব যাই থাকে ওপৰত গামলাই জানি हेलो गाइस ये मेरा बॉयफ्रेंड है ये मेरा बॉयफ्रेंड ये बहुत हैंडसम लौंडा है ठंडा मार हाँ हाँ नहीं ठंडा ठीक है ধুনীয়াকৈ বাইদেউহঁত আহিছে আৰু বাইদেউহঁত আহিছে গোটেইকেইটা ভালো পাৰি ধুনীয়া কৰি ইজা আমাৰ ডিষ্ট্ৰিক্টৰ কাৰণে কেদাৰনাথ যাওঁ আমি সবে ভালে হওক ভগৱানে ভালে কৰক সবে যে কামত যাই আছে কামটো পূৰণ হওক ভগৱানে পূৰণ কৰিব দিয়ে থেংক ইউ খুচৰা খান বাকী আছোঁ এতিয়া ধুনীয়াকৈ খাই খাই যাম এতিয়া গামলা ইডলিৰ গুণ পললৈ বাপৰে নামি আহিছে তলো বাকা হোৱাই নাই ভাই নামি আহিছে এতিয়া মই ধুনীয়াকৈ খাম ইডলি এটা ভোক লাগছে ৰাতিপুৱা মানে গেছ এটা বস্তু নাখাওঁ না এই খাই দিওঁ দে গাইছ তো ধান কাটতে কাটতে বিয়ের ওকে ধান কাটবি না রে রাতি ধান কাটছি ঘুমাইছি আর দেরিকে উঠবো বাপরে বাপ আর ও আসলে ভাত খাই উঠে আর জি ঘুমাই থাকে উঠে আর এটা ধান কাটা মানুষ হেল্পার মান মারে চাফা করছি বেটা ধান কাটা মানুষ ও গুটি বাতি যাব আমি পালোঁ মিৰ্জাপুৰ পালোঁ বাকী চবকেইটাই অলপ বাদাম চাদাম খাই আছে আৰু গোটেইকেইটাই ভোক লাগছি লাহে লাহে এইটো চাচাজিৰো বেয়া ভোক লাগছি সেইবোৰৰ পৰা ধাম ধুম পাতি আছে পাতি একদম বেল্টি গৈছে একদম পৰি গৈছে বাকী গামলাকটো জানে গামলাটো খালি সোমাই কাম এইটো আৰু সোমালাক এই দিন দি প্ৰায় হামু গেল এইটো কাৰণে ওপৰত থৈ চৈ সোমাই চুমাই আছে আৰু যাই আছোঁ জাৰ্ণিটো দেখাই আছোঁ চাই থাকক আমাৰ লগত বানপানী চব ধুনীয়াৰ বানপানী চাইডৰ ফালে ধুনীয়াৰ বানপানী চাচোন চা অ বাবু এটা একচন দেখো দেখাই আছোঁ দাদা ভালকৈ ভিডিঅ' কৰিবি পৰি গেলি ভালকৈ পাবি এটা ভালকৈ একচন দি তেতিয়া ভালকৈ ভিডিঅ' কৰিম এই নকৰোঁ যা যা ভাল ঘণ্টা ভিডিঅ' কথা কথা এতিয়া এই দেখাও দে আমাৰ আহি পেলাক এই পিজ্জা অৰ্ডাৰ কৰিছিলোঁ আমি ধুনীয়াকৈ এতিয়া খাম ল'ম আৰু এই ৰাবৰি আছে ধুনীয়া খাম ধুনীয়া এতিয়া গংগা যমুনা সৰস্বতী ইয়াতে সেই হৈছিল না কুম্ভ মেলা গংগা যমুনা সরস্বতী आगे जो पुल है ना पुल के आगे तीनों मिली है ओके त्रिवेणी संगम जो बोलता है इधर में ही वो ये हुआ तो था क्या? जमुना जी हाँ, जमुना मतलब ये हुआ था कि आपका कुंभ मेला जो हुआ है इधर ही हुआ था? उधर ही आगे ओ इधर ही हुआ था ना कुंभ मेला वो पुल के आगे हाँ। गंगा के किनारे बहुत मेला लगा था सब बुड़ गए पानी से একজন মানে মানুহ আছিল আমাৰ এতিয়া ভাল হ'ল মানুহজন মানে টিকেট দেৰিক লগি আছিল হ'লি মানুহজন তেখেতে প্ৰয়াগৰাজত নামছি তেখেতক আমি বহুত ধন্যবাদ দিলোঁ আমি আৰামছে বহি যাম উইণ্ডোৰ কাষৰ চিট ভিউ চাই যাই থাকিম এতিয়া সুন্দৰভাৱে মজাকৈ পেটত গৈছোঁ এইটো নাতি কৰোঁ মোৰ এই পিজ্জা গ্ৰহণ কৰি দেখাই আছোঁ এইখন আমাৰ পিজ্জা পনীৰ পিজ্জা এইখন ধুনীয়া ৰাবৰি চাবৰি আনি লৈছোঁ এতিয়া খাম আৰামছে মজগু লৈ শুই যাম ছাৰ পুৰা বান্দুল এটি লৈছে চবকে ভাগে আছে একদম চিগনেচাৰ কুমুদে বা চিগনেচাৰ বেছি ভাগি গেল বা হাই কি হাই চিগনেচাৰ ৰাখা কৰি আছে বা কুমুদাই কেলা ততলা আলু পকৰা কাটু কোনোবা খাবি কিবা আলু পকৰা কেনেকুৱা লাগব খাই ৰিভিউটো দিয়াচোন খাই পেলাই কেনে লাগছে ভাল লাগছে ভাল বস্তু হৈ আছে আজি ঠিক বিয়াতকৈ ভাল লাগে তাত মুড খাৰাপ কৰি দিলি পাল তাত নাখাওঁ চা খা তই খা ৰাজনীতি নিজৰ বিচনাত সোমাব গ'ল চবৰ ভাগৰ লাগছি চব ঘুমাই আছে চিটত আছোঁ উৎপল দা আৰু মই
ধুনীয়াকৈ ভিউ চাই আছোঁ বাহিৰত আৰু যাই আছোঁ সুন্দৰভাৱে। পৰিলি পৰিল গামলা পৰিল। দীপমক দেখাই আছোঁ অ' কুমুদ লুকাং দে কালা কেমেৰাটো আগাই ওলা পিকটো ফেলবা খুজিছিলোঁ খিৰিকী দি সেইকাৰণে খিৰিকী খুলিব নোৱাৰি এনে কৈছোঁ দোষ তোৰ কথা চব কৈ দিয়া দে তাই আমি এই ট্ৰেইনৰ ওপৰতে উঠি লুকা ভাকু খেলি আছোঁ। ভাল লুকুৱাই কু বুলি কৈ লুকুৱাই এইটো লুকুৱা লগা আৰু কি কৰি আছা? आप कब से वेट कर रहे हो भैया इधर? बहुत वेट कर लिया ना आपने ये दीपम का ज्योति है बिल दे दिया ना दी हाँ दी दिए खुशरा से आपकी बात ज्यादा क्या बहुत वेट कर लिए ना आपने बहुत वेट कर लिए ना देखा हम लोगों ने भी बाप रे बाप बहुत देर लगा दिया কি কথা দিদি না দিদি ভাত আহিবলাক এই আৰু তো মটৰ পনীৰ আৰু কঢ়াই বন আহিবলাক এইবাৰ ভাত কৰিছে উৎপল দাই তো কিবা ডিছ বনাই আছে কিবা তাত টিপছ এনেকৈ শিকানে দিছে মানে বস্তুটো বুজি পালো সুন্দৰ এতিয়া আমাৰ খাব লাগে বাপৰে বাপ জগত গুৰু লগাই দিছি বা কলেজ পথকৰ নাম লগাই দিছি এই খুৰাক বহি আছে ভাজ্যাবুটাক বহি আছে ভাজ্যাবুটা বহি আছে পাছগৰ আই ভাজ্যাবুটাৰ বাবুতি বিহাৰতো আমাৰ খুৰাৰ নাম লগাইছি গুলদুকুল মন কুমুন্দা পানী চাৰি মাজত সোমাইছে এইটো এইটো নাগৰা নাম শুনি আছে ভাই আমাৰ অসমত 7টামান বজাত আন্ধাৰে হৈ এটা আন্ধাৰে হোৱা নাই দেখছি না পোহৰ 7টামান বাজিছে 7টা বজাতে পোহৰ হৈছে এই হ'ল আমাৰ অসম এই হ'ল এই পাইছোঁ আমি কি বুলি কয় এইটো দিল্লীত এতিয়া পোহৰ হৈছে তা আছোঁ আৰু ফূৰ্তি ফাৰ্তা কৰি চবে নিজৰ নিজৰ বিচনাত শুই আছে চব আমি গেংটো চব শুই আছোঁ আমাৰ গেংটো এইটো উৎপল দা শুই আছে এইটো আমাৰ গামলা ডন এইটো আমাৰ দীপক খুৰা এইটো নয়ন দা এইটো টিকু দা এইটো মুকুল দা চবে নিজৰ নিজৰ বিচনাত হৈছে চবেই এখন বিচনা পাইছে আৰু আমি আঠজন বাকী মামাহঁতো আছে আমাৰ নেক্সট ডাব্বাটো আছে মামাহঁতো শুই আছে সুন্দৰ আমি সুন্দৰভাৱে এনজয় কৰি যাই আছোঁ অঁ এতিয়া গামলা আৰু ফোন আছে বোলে পেয়সীৰ বেগৰ পিছফালে লুকলি কথা পাতি আছে বা ডাকাল চুৰ বেগৰ পিছফালে কি বাকাল চুৰে নতুন নাম কাৰামাল দিছে ভাই পুৰা বিষাক্ত গেছ দিছে এইটো বাপৰে চবকে থাকবা নোৱাৰা কৰি দিছি কেন লাগছে গামলা পাদুঙি এটা বেহুছে হল শুনি এইটো মই ভাবছো মই আছো এতুই বাচ্ছি এতুই ও হেতুহে মালি পাদৰ খুচকেৰি দিছি চান্সতে ভাল ভাবছি এনেতো কথা পাতি আছে মই সেনচত পাতাই ভাল হ'ব এনে ধৰবতো এতুকে গামলাক মই ভাবছো গামলা যি পাতৰ চেন দিছে আমলা চেম টাঙৰ পাত এইগিলা চব পনীৰ পৰঠা ভাত মছলা চছলা চব জমা হৈছে এক ঠেট কি বেয়াকে দিছে ভাল এই আমি ওপৰক লাগি মাৰছি তলৰ পৰাই মাৰছি এনেকুৱা পাৱাৰফুল লাউঞ্চাৰ মাৰছি ওপৰক লাগি গৈছি ভাই মোৰ তাইলে বৰ মনত পৰিছে অ' ককাইটি তাইক মই বহুত দিন দেখা নাই ট্ৰেইনতে শুই আছোঁ এতিয়াও মই এইভাগে নোট দিওঁতে খং উঠছি কেতিয়াবা মাত বোল নাই অ' পৰহি তুমি মোৰ কি ইমান দুখ কৰা আইঅ' চালা ভিডিঅ'খনে ৰৌ ৰৌকে কান্দে কি জানা তই
কি কান্দে সিদেখান কি দুখ কি জানবি দে মেছেজ দিলে ভাল কৰি সারা যি নেট এটা মেছেজ দিয়ে সপ্তাহ লাগে মোৰ হাই দে বাপৰে বাপ নাৰিকেল খোচা কি মেছেজ মাৰি আছে শুনা প্ৰয়াসী তুমি অবিহনে মোৰ জীৱন চলাতে বহুত টান তুমি যদি সূৰ্য মই চন্দ্ৰ তুমি যদি তৰা মই গ্ৰহ আয়ো কমেণ্টত মাৰক আয়ো এই হেৰিৰ নাম কি আছে একাউণ্টৰ নাম কি আছে দীপম যতীন ডেকা যতীন ডেকা আছে প্ৰয়াসীৰ একাউণ্টৰ নাম আয়ো যতীন বোলে লাগছি চা মাথাত নাকচোদা কি ভাল কাম তোৰ ভাল হাত দি ঘৰত আছে না তাকে ভাল না দীপম কি কয় খালি কি কৰি মাতে খাবা মাতে খাই তাইছে নানুছি তাইছে ভাত খাই গেছো দে লাষ্টপেৰতে ঘুমিছি দেখিছে গাইছ বাপৰে বাপ কেনেকুৱা গুণ চৰকাৰী স্কুলত দালি কি আছে কোনে দিছি মালটো কোনে দিয়া নালাগে দুটা চাইডৰ পৰা আহিছে এখন আছে নহয় এখন নহ'ব পাৰে মানে বাহ পইচা আছে দেখোন নাই আৰু এই বিকেটা আছে বাপৰে তেওঁতো পায়স পায়স গুণ দে বাদৰ গুণ পায়স পায়স গুণ এইটো বাদ বাপৰে বাপ এইটো বাদ গুণৰ আলমণ্ড খেজুৰ চব থাকে আলমণ্ড খেজুৰ থাকে চব থাকে এতিয়া চবে খাব গৈছে ইয়াতে আমি আমি ডেইলি পালো এতিয়া চবে চাহ তাহ খাব বসি পাতা মানুহ পাতি আছে খোৱা মানুহ খাই আছে খাই থাক পাতি থাক চব বেগ চেক ঠিক ঠাক কৰি ললো আমি আৰু ডেইলি পামেই আৰু চবে ধুনীয়াকৈ চবকে বেয়া কৰি ৰাখাৰ লাগছি ধুনীয়াকৈ এতিয়া আমি নামো আৰু দেখাই আছো দীপম লেডিজ পাৰফিউম ওলাইছে কৈছে লেডিজ জেণ্টছ বুলি কথা নাই জাগাত লাগলি হলংগা কৈছে এই ঘূৰিব এতিয়া মই দেখাই দিছোঁ ঘূৰিব এইটো লেডিজ পাৰফিউম দীপম কি চেন দীপম দীপম এইটো কি চেন কাজিত লাগলি হল কথা পাতি পাতি হালি গৈছে একদম তুমি ভাত নাখালে মই নাখাওঁ তুমি নাগিলে মই নাগো বা মেল বাল কালিলৈকে আৰু ডেটটো আহি আছে ডেটটো আহি আছে কালি প্ৰেমিকে হালি খিৰিকি ভাঙি যাব এতিয়া প্ৰেমে নামানে বাধা বোলে এফলতা প্ৰেমিক আছে এইটো নিউ দিল্লী পামে দেখাই আছো ধুনীয়াকৈ যা আছো এইটো উৎপলা এইটো গামলা চব বহি আছে ধুনীয়াকৈ অনুপম বুলি কওঁ এইটো কি বুলি কয় লুকুমণি গৰুসুটি কুমুদা ঠাচ ঠাচে পাতি পেলাই আৰু হাকাৰ লাগি থকা সেইফালে প্ৰেম কৰি কৰি হালি খিৰিকি ভাঙি যাবা বাকী আৰু বয়স নামানে অবয়মে বয়স নামানে কি গান গাই আছে প্ৰেম কি নুজানানে যৌৱনত খেলা খেল বায়ুটো চাই গৈ আছে বিয়া কৰা মই কেতিয়া উৰুলো বাপৰে বাপ ট্ৰেইনত দৰান বেছি দিলি কইনাইন বেছি বা এই জোৰোণৰ মালিক বাপৰে শুনাছে বোলে আছে বাপৰে বাপ মই ডেইলি পাই গেলো
তাৰ পৰা নামিম কিবা খাম আৰু যাওঁ বা দেৰিলৈ কোনে দুজন দিবাচি দেখিছে মচান আই পজিশন ধরে দিছি কি বলে আফারি আফারি দেখা ডুপ্লিকেট লৈছে আফারি আফারি না ফাফারি ফাফারি সবং নাম মামা নামছে আৰু মামা নামিছে আমি পুৰা কথা পাতি তিতিৰ লগত এটা আমার নুসনু নুনু নুনুদা ৰঙিয়া ষ্টেচন আহি পালো এতিয়া আমি কোনপিনে যাম বাৰু আমি কোনপিনে যাম এতিয়া মই ৰঙিয়া নহয় দেলহিত আকৌ দেলহি ষ্টেচন আহি পালো এতিয়া আমি নামো আৰু যাওঁ এইটো নামা নাই উৎপালাত নামা নাই আমি যাওঁ গামলা বাবে একদম ভাল গামলাই এতিয়া আৰু আমাৰ অসমতকৈ বেছি গৰম নিউ দিল্লীত দুনিয়াৰ গৰম আহি থাকো নিউ দিল্লী পালো দিবমে গান গা আছে নিউ দিল্লী পালো যাই থাকো দে মামাৰ খং উঠি আমি মানে যোৱা নাই আগত ভাগিনহঁত কি মালকত থাকা পিছফালে আওগে নহয় কিয় পিছত বাছ নাপি ইয়াত ৰেলৱে ষ্টেচনত ঘুমাই থাকবি নালাগা কাষত আমি এতিয়া এটা মটো এটা লগ পাম এই মটোটো আমাক এনেকুৱা দিছে এই মটো গামোচা লৈছে কেলা ই একদম কবাকলৈকে আমাক পিছে এৰা নাই গাড়ীৰ কথা কৈ পাগলা কৰি দিছে চালা আমাক লুটপা খুজিছিলোঁ পিছত কিবাকে বাচিছোঁ বাকী এইটো দিল্লীৰ ষ্টেচনটো ইয়াৰে ধুনীয়া ক'ব গ'লে বাকী দিল্লীখন হোৱাটাই লেতেৰা নালা গোন কিবাৰ গোন বেমাৰ হৈ যাব চালা নাম্বাৰ 1 ফাল্টু দিল্লী ভাগিন ভিডিঅ' বাদ দেখা পাল হৰাবা কিন্তু মনত ৰাখিবা ডেইলি হয় বাকী আমি আৰু অলপ ৰাওনা হোৱাৰ ফালে বস্তা বিচটো বিচি নালাৰ ঘুম কম আৰু ভূমি মিলাই গৈছে বাকীখন পালোঁ আমি চলে কুলচে খাই যদি হাগা নহয় তেতিয়া ৰক্ষা আৰু মানে চালা চাচা আৰু বা কিমান দেৰিলৈকে চাচা দিয়ক ভোক লাগছি বহুত ভোক লাগছি হ'ব এনে লালা খা হাল্লা কথা থাকিব নালাগে ভিডিঅ'টো লৈ এইটো ষ্টেচনটো মুকুলদা আৰু মই ভালকৈ চিনি পাওঁ আগত বোলে বাছ আছে আমি নাইট চুপাৰত একেলগে যাওঁ তাতে বাছগিলা ধৰি পেলাই আপোনালোকক ৰাতি জাৰ্ণিটো দেখাব চেষ্টা কৰিম যদি টোপনি নালাগে হ'লেও আৰু ভিডিঅ'টো শেষ হোৱাৰ পিনে যা আছে মই যি দেখা পাইছোঁ টিকেট কি আমি বাছখন ঠিক কৰিলোঁ ইয়াতে তাৰ পৰা যাম এচি হ'ব দে এতিয়া আমাৰ এইটো চিট নাম্বাৰ 33 এইটো নাইট চুপাৰত উঠলোঁ ধুনীয়া এচি এচি আছে এতিয়া যাই থাকিম ধুনীয়াকৈ যাওঁ আমি ৰাতিপুৱা ঋষিকেশ পাম ধুনীয়াকৈ যাই থাকিম গোটেই কথা ঋষিকেশ যোৱাৰ ক্লিপ দেখাই কৰি আছোঁ দিবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই কোৱা এতিয়া এইটো ভিডিঅ'টো বহুত লম্বা হৈছে যিহেতু ভিডিঅ'টো বহুত লম্বা হৈ গ'ল চাই পেলাই আৰাম পাব আৰু চব বহিছে জাগা চব বহিছে একদম মামাহঁতো বহিছে ইফালে এটা মামাহঁত বহি আছে চব বহি আছে একদম মজাকৈ টিকো একপিনে ফোনাফনি কৰিব ধৰলাকে এইখন আমাৰ বাছ এইখন বাছত আমি যাম এইখন বাছত আমি ঋষিকেশলৈ যাম ৰাতিপুৱা যাই পাম চাগে কিমান টাইম লাগে এইখন বাছত আমি এতিয়া যাম ওলাই আছোঁ এইখন আমাৰ কমপ্লিট মানে এচি বাছ আৰু যাই পেলাই ভাল লাগব সুন্দৰ ফ্ৰী ৱাইফাইও আছে বাকী গাইছ আমি আহি কঁঠালমুৰা চক পালোঁ মামাহঁতক দেখাই আছোঁ ভাগিন কি হাবাল থ ভিডিঅ'টো এতিয়া থচোন দক গাইছ মামাৰো খং উঠছি বাই গুড নাইট কালি ৰাতিপুৱা লগ পাম আমি